মই এতিয়া জুবিনৰ ওচৰৰ পৰাই আহিছোঁ, তেওঁৰ লগত ভালদৰে কথা পাতিছোঁ। এতিয়া গোটেইখিনি ঠিকে আছে, তেওঁ নৰ্মেলে আছে, কথা মোৰ লগত ভালদৰে কথা পাতিছে, গৰিমাও আছে তেওঁৰ লগত একেলগে। গতিকে ৰাতিপুৱা 9টামান বজাত হঠাৎ তেওঁৰ অলপমান চিজৰ নিচিনা হৈছিলে, সেইটো তেওঁৰ আগতো হৈছিলে। বেলেগ একো নাই, ইমান চিন্তা কৰিবলগীয়া একো নাই, মাত্ৰ কি দুদিন যিটো মেডিচিন খাই থাকিব লাগে সেই মেডিচিনটোৰ মাজতে দুদিনৰ কাৰণে গেপ হৈছিলে, আৰু সেই গেপটো হোৱাৰ কাৰণে আকৌ চিজনটো আহিছে। আৰু সেইটোৱে একমান চিন্তা কৰিবলগীয়া নাই, এইটো আকৌ কণ্টিনিউ কৰি থাকিলে আকৌ ভালে থাকিব। আচলতে তেওঁৰ মেডিচিনটো কেতিয়াবা মানে নিজে ৰেগুলাৰ খাব লাগে যে সেইটো লগত কোনোবাজনে সদায় ৰিমাইণ্ড এটা কৰি থাকিলে ভাল হয়, গতিকে কেতিয়াবা তেওঁ পাহৰে, গতিকে স্বাভাৱিক সকলোৱে পাহৰে। গতিকে সেই ক্ষেত্ৰত মানে কি হ'ল, মাত্ৰ দুদিনৰ কাৰণে তেওঁৰ মেডিচিন যিটো মেডিচিন কণ্টিনিউ খাই থাকিব লাগে সেই কণ্টিনিউ খাই থাকিব লগা মেডিচিনটো খোৱা নাছিল কাৰণে হঠাৎ চিজাৰটো আহিছিলে। আজি থাকিব, আজি থাকিব, আমি গোটেইখিনি পৰীক্ষা নিৰীক্ষা কৰিম, গোটেইখিনি টেষ্ট কৰা হৈছে, তেজৰ পৰীক্ষা কৰা হৈছে, প্লাছ বাকী যিখিনি আনুষংগিক যিখিনি টেষ্ট আছে সেইখিনি কৰা হৈছে। আমাৰ নিউৰো ছুপাৰ স্পেচিয়েলিষ্ট গোটেইখিনি ডক্টৰ এটা টিমে চাই আছে তেওঁ, আৰু তেওঁৰ গোটেইখিনি তদাৰক কৰি থকা হৈছে। যিহেতু আহিছে হস্পিটেললৈকে, আমি গোটেইখিনি এটা মাষ্টাৰ চেকআপ কৰিম বুলি ভাবিছোঁ। মানে কি এনেই ৰুমত থাকিব পাৰিলেহেঁতেন, কিন্তু তাত ৰাখিছোঁ যাতে মানুহৰ পৰা ভিৰৰ পৰা অলপ ফ্ৰী হৈ থাকে। তাত সুন্দৰভাৱে কথা চথা পাতি আছে বা কোনো বিপদৰ কথা নাই, আৰু গতিকে কালি পৰহি আমি ৰুমলৈকে লৈ আহিম, আনি তাত হয়তো চাওঁ কিমান দিন ৰাখিব পাৰি, তাতে ৰখাটো দিব। এইটো হ'ব পাৰে, এইটো নিউৰলজিকেল ডিছঅৰ্ডাৰ, এইটো বস্তু আমি কণ্টিনিউ প্ৰায় 3 ইয়াৰ্ছলৈকে কণ্টিনিউ কৰি থাকিব লাগে এই মেডিচিনটো মিনিমাম। গতিকে এইটো যিকোনো মানুহৰে হ'ব পাৰে কেতিয়াবা আমি এনেকুৱা ধৰণৰ বেমাৰ হ'লে, কিন্তু এটা কথা হৈছে যে আমি মেডিচিনটো কণ্টিনিউ কৰি থাকিব লাগে। সেই মেডিচিনটো কণ্টিনিউ কৰি থাকিলে ই কেতিয়াও আকৌ ৰিপিট হৈ নাথাকে, তেনেকৈ নহয়, চবৰে ক্ষেত্ৰতে প্ৰযোজ্য। গতিকে এই এনেধৰণৰ চিজাৰ হ'লে আমি কণ্টিনিউ মেডিচিনটো খাই থাকিব লাগে। বেলেগ বেমাৰৰ কাৰণে, বেলেগ ডিজিজৰ কাৰণে বেলেগ মেডিচিন খোৱাৰ উপৰিও এইটো মেডিচিন কণ্টিনিউ কৰি থাকিব লাগে। ছডিয়ামটো অলপ কম পাইছে নেকি? এতিয়া আমি গোটেইখিনি টেষ্ট কৰি আছোঁ, ছডিয়াম পটাছিয়াম আদি গোটেইখিনি কথা টেষ্ট কৰি আছোঁ, ক্রিয়েটিনিন বা লিভাৰ ফাংচন টেষ্ট গোটেইখিনি আমি টেষ্ট কৰি আছোঁ। যিহেতু হস্পিটেললৈ আহিছে তথাপি এটা মাষ্টাৰ চেকআপ কৰি দিয়াটো ভাল হ'ব, সেইকাৰণে গোটেইখিনি টেষ্ট কৰা হৈছে। এইটো এটা টিমে কৰি আছে, এইটো আমাৰ ক্ৰিটিকেল কেয়াৰ যিটো টিম আছে, প্লাছ নিউৰলজিষ্ট বা মেডিচিন আদি কৰি গোটেইখিনি ডক্টৰে একেলগে এটা টিম হিচাপত কৰি আছে। কাৰণ বাকী দিশত ঠিকে থাকে আছে নাই গোটেইখিনি টেষ্ট কৰিলে আমি গম পাওঁ, গতিকে সেই ক্ষেত্ৰত সকলো ছুপাৰ স্পেচিয়েলিষ্টক আমি তেওঁক ৰেফাৰ কৰা হৈছে, চাওক ভালকৈ চাই লওক, যদিও নৰ্মেল আছে বা ঠিক ঠাক আছে সকলোৱে এবাৰ চাই ল'লে ভাল হয়। ইয়েছ, অসমবাসীক এইটোৱে ক'ব পাৰোঁ যে জুবিন গাৰ্গৰ লৈ একো চিন্তা কৰিব নালাগে, সম্পূৰ্ণ বিপদমুক্ত, মাত্ৰ হস্পিটেলত তেওঁক এটা মাষ্টাৰ চেকআপৰ কাৰণে ৰাখি থোৱা হৈছে।